نميلو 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 غاري نميلو মেকআপ লোৱা যিহেতুকে গধূলি হৈ গ'ল তো বিয়া বুলি কোৱাৰ লগে লগে অকণমানটো ষ্টাইল কৰিব লাগিব তো জলদি জলদি ৰেডি হ'ব লাগে তেতিয়াহ'লে গৈ লগ পাই আছোঁ একদম ৰভাত I'm gonna go get some more.
ফাইনালি দৰাগাৰি এতিয়া ৰেডি হৈছে তো আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ নেক্সট ব্লগত লগ পাইছোঁ আপোনালোকক একদম কইনা কৰা পৰা তো যদি ভিডিওটো ভাল পালে তেতিয়া লাইক কমেন্ট শেয়াৰ এণ্ড সাবস্ক্রাইব কৰিবলৈ একদমেই নাপাহৰিব তো আজিলৈ বাই বাই